আচলতে স্বৰবৰ্ণৰ চিনাকি আৰু লগতে প্ৰতিটো বৰ্ণৰে শব্দটো গঠন কৰিবলৈ কাৰণে চিত্ৰটো হতে দিয়া হৈছে। অৰ লগত অমিতা, হেহে অমিতা চিত্ৰটা দিয়া হৈছে আৰু লগতে এটা সুন্দৰ কবিতা সৃষ্টি কৰা হৈছে। আ লগাই আম শব্দটো গঠন কৰিবলৈ যাওঁতে আ আমৰ চিত্ৰটো দিয়া হৈছে আৰু লগতে এটা বাক্য ধুনীয়াকৈ লিখা হৈছে। তেনেদৰে প্ৰতিটো বৰ্ণৰে হছই লগাই ইটা হয়, সেই ইটা তেনেকৈ এটা চিত্ৰ দিয়া হৈছে। দীঘৈ লগাই ইগল চৰাই, হছৌ লগাই উট, দীঘৌ লগাই ঊনসূতা আৰু লগতে ঊনচোলা, ৰি লগাই ৰিহি, এ লগাই এৰাপাত, ঐ লগাই ঐৰাৱত। এৰাপাত খাই ঐ বোলে ঐৰাৱতে সুৰেৰে কোবাই, ও বোলে ঊল কবি বৰ ভাল লাগে, আহাচোন ৰান্ধি দিওঁ খোৱালগে ভাগে। ঔ বোলে ঔ টেঙা খাবলৈ ভাল, লগতে হ'ব লাগে মাটিমাহৰ দাইল, লগতে হ'ব লাগে মাটিমাহৰ দাইল। এনেকৈয়ে সহজকৈ ছাত্ৰ ছাত্ৰীক আমি শিকাবলৈ চেষ্টা কৰিছোঁ। নির্মল জলর অধিকারী প্রতিজন, ঘরে ঘরে বিশুদ্ধ খোয়া পানি পাব নিরাপদ প্রতিজন। ঘরে ঘরে সুখর আগমন, জীবন আধার জয়।